ৰেলৰ ভিতৰত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উদযাপন হৰি নামৰ ধ্বনিৰে মুখৰিত হ'ল ৰাজধানী এক্সপ্ৰেছ। সত্ৰাধিকাৰ আৰু হিশ্ৰয় ৰেলৰ ভিতৰতেই আৰাধনা কৰিলে কৃষ্ণৰ স্তুতি। ৰাজ্যৰ বাহিৰত গুৰুজনাৰ ৰচিত গীতেৰেই মুখৰিত হ'ল আকাশ বতাহ। সমগ্ৰ দেশজুৰি ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উদযাপন কৰা হৈছে। শ্ৰীকৃষ্ণৰ জন্মদিন উপলক্ষে ৰাজ্যৰ সত্ৰ নামঘৰত ব্যাপক প্ৰস্তুতি চলা দেখিবলৈ পোৱা গৈছে। উলহ মালহেৰে উদযাপন কৰা হৈছে শিশুকৃষ্ণৰ জন্ম মহোৎসৱ। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে ৰাজ্যৰ প্ৰতিটো কোণ। কিন্তু তাৰ মাজতেই এখন চলন্ত ৰেলত কৃষ্ণৰ জন্মাষ্টমী উদযাপন কৰি বিশেষ চৰ্চা লাভ কৰিছে এটা দলে। শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে দিল্লীৰ ফৰিদাবাদত আছাম এছ'চিয়েশ্যনে আয়োজন কৰা এক অনুষ্ঠানত অংশগ্ৰহণৰ উদ্দেশ্যেৰে বোকাখাটৰ গোমথা মহৰা সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী গৌতম গোস্বামীৰ নেতৃত্বত যোৱা এটা দলে ৰেলতে আৰম্ভ কৰে গুৰুজনাৰ হৰিনাম। ৰাজধানী এক্সপ্ৰেছত খোল তাল নাগাৰা বজাই আৰম্ভ কৰিলে শ্ৰীকৃষ্ণৰ ভক্তিভৰা গীত। আৰু এনেদৰে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উদযাপন কৰি অৰ্থাৎ ৰেলৰ ভিতৰতে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উদযাপন কৰি চৰ্চালৈ আহিছে এই বিশেষ দলটো। ডিজিটেল ডেস্ক অসম লাইভ 24।